কি হয়েছে আপনি ইমান সুন্দর কণ্ঠরে বিহু ফাঁকি গায় সকল রাইজক বিহুর শুভেচ্ছা দিলে ধন্যবাদ অনাগত দিনত আপনার সুস্বাস্থ্য আর দীর্ঘায়ু কামনা করছি ধন্যবাদ থ্যাংক ইউ মানে মোৰ কথা যে ছোৱালী মানুহ এইটো জীৱনত বিৰাট ভাল লাগে ধন্যবাদ আমি দুজনকে সম্বর্ধনা জানাব বিচাৰিছো এখনই সুনাম গামোচাৰে দুজনকে সম্বর্ধনা জানাব বিশিষ্ট কণ্ঠশিল্পী রূপম কাকতী ডাঙরিয়া লগতে মধুজ বৰা ডাঙরিয়াক সম্বর্ধনা জানাব মৃদু জমিদাৰ আটাইৰে জীৱনবোৰ ৰঙেৰে উপচি পৰক ৰঙালী ৰঙে আৰু বেছি আটাই বৃদ্ধি কঢ়িয়াই আনো তাৰে বতৰা আৰু বিভিন্ন কাম কাজত আমিও বিভিন্ন ক্ষেত্ৰত ব্যস্ত হৈ থাকোঁ ঘৰ যাব পৰা নাই মাক ইয়াৰ পৰা শ্ৰদ্ধা জনাইছোঁ কাপোৰখিনি পঠাইছোঁ বিহুৱান বাছত তো আপোনালোকৰ মাজত আজি উপস্থিত হৈ এইকণ মৰম আৰু সন্মান পাই খুবেই সুখী আৰু খুবেই ভাগ্যৱান যেন অনুভৱ হৈছে ধন্যবাদ আৰু সমূহ কলংকৰীয়া কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ সমূহ কৰ্মকৰ্তাবৃন্দলৈ মোৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু বিহুৰ বতৰ আৰু বিঙে লেডি পলি সংগীতৰ কৰ্মৰাজীৰ আগৰ কালচোৱাত ময়ো অকণমান শিল্পীয়ে আছিলোঁ কিন্তু আগবঢ়াব নোৱাৰিলোঁ যেনিবা এনিৱে বৰ্ণালী বাক ইয়াত লগ পাই খুবেই ভাল লাগিছে থেংক ইউ বৰ্ণালী বা আপোনাক লগ পাই ভাল লাগিব বিহুৰ ৰোলক জনালোঁ আপোনালৈও তো বিহুৰ বতৰ অকণমান মই যোজনা আজি গুণগুণাই দিম বাৰ আগত গোৱাটো নাজানো কিমান দূৰ সফল হ'ল ট্ৰাই কৰিম আপনি ইমান সুন্দর কণ্ঠরে বিহু ফাঁকি গায় সকল রাইজক বিহুর শুভেচ্ছা দিলে ধন্যবাদ অনাগত দিনত আপনার সুস্বাস্থ্য আর দীর্ঘায়ু কামনা করছি ধন্যবাদ থ্যাংক ইউ মানে